ক্রিকেট সমগ্র ইন্ডিয়াতে কিমান জনপ্রিয় তার কথা নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। দেশৰ অইন প্ৰান্তৰ দৰে আমাৰ অসমতো ক্রিকেট খুব জনপ্রিয়। অসমত ক্রিকেট জনপ্রিয় হলেও কিন্তু বহুতে আমাৰ অসমৰ ক্রিকেট টিমটোৰ কথা নেজানে। অসমৰ ক্রিকেট টিমটোত কোন কোন আছে নেজানে। নজনাটো একো ডাঙৰ কথা নহয়, কিয়নো আমাৰ যিবোৰ ঘৰুৱা খেল আছে যেনে ৰঞ্জী ট্ৰফি, বিজয় হাজাৰে ট্ৰফি, দিলীপ ট্ৰফি ইত্যাদিবোৰ সকলোৱে নাচায়। তো আজিৰ ভিডিঅ'টোত অসমৰ ক্রিকেট টিমটোত বৰ্তমান কোন কোন খেলে সম্পূৰ্ণ স্কোৱাডটোৰ বিষয়ে আলোচনা কৰিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। প্ৰথমতে বেটিংখিনিৰ কথা আলোচনা কৰোঁ। গকুল শৰ্মা, শিৱশংকৰ ৰয়, পল্লৱ কুমাৰ দাস, ঋষভ দাস, চাহিল জৈন, ৰাহুল হাজৰিকা, শুভম মণ্ডল, অমিত সিনহা আৰু পাৰভেজ আজিজ। ইয়াৰ পাছত অলৰাউণ্ডাৰখিনিৰ কথা আলোচনা কৰোঁ। ৰিয়ান পৰাগ, স্বৰূপম পুৰুকায়স্ত, ৰাজাকুদ্দিন আহমেদ। এইবাৰ উইকেট কিপাৰখিনিৰ কথা আলোচনা কৰোঁ। কুণাল শইকীয়া, ৱাছিকুৰ ৰহমান, ঋষিকেশ তামুলী। ইয়াৰ পাছত স্পিন বলাৰখিনিৰ কথা আলোচনা কৰোঁ। ৰোশন আলম, সিদ্ধাৰ্থ শৰ্মা, অভিলাষ গগৈ। আৰু শেষত পেছ বলাৰখিনিৰ কথা আলোচনা কৰোঁ। অৰূপ দাস, প্ৰীতম দাস, ৰঞ্জিত মালী, মুখতাৰ হুইছেন আৰু আবু নেছিম। ইয়াৰে গকুল শৰ্মা হৈছে অসমৰ ফাৰ্ষ্ট ক্লাছ টীমটোৰ কেপ্টেইন, শিৱশংকৰ ৰয় হৈছে লিষ্ট এ খেলৰ কেপ্টেইন আৰু আবু নেছিম হৈছে টি টুৱেণ্টিৰ কেপ্টেইন। তো এইটো হ'ল আমাৰ অসমৰ বৰ্তমান ক্ৰিকেট টীম। অসমৰ পৰা বৰ্তমানলৈ কোনো খেলুৱৈয়ে ইণ্ডিয়াৰ মূল ক্ৰিকেট দলৰ হৈ খেলা নাই। কিয় খেলা নাই ইয়াৰ উত্তৰ কিন্তু কাৰো হাতত নাই। ভৱিষ্যতে অসমৰ পৰা ক্ৰিকেটাৰ টীম ইণ্ডিয়াৰ হৈ খেলক তাৰে কামনা কৰিলোঁ। তো ইয়াতে আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে এনেকুৱা ধৰণৰ খেলৰ লগত জড়িত ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব।